নমস্কার, অল আসাম ফার্মিং ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কমেণ্ট আৰু এই চেনেলটো ছাবস্ক্রাইব কৰি দিব। আজি আমি উপস্থিত আছোঁ বিপুৰীয়া অঞ্চলৰ লখিমপুৰ জিলাৰ বিপুৰীয়া অঞ্চলৰ আমগুৰি গাঁৱৰ নিবাসী মনোজ দাৰ ঘৰত। প্ৰথমে মনোজ দাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। প্ৰথমে আপোনাৰ পৰিচয়টো দি ল'ব। মোৰ নাম শ্ৰী মনোজ শইকীয়া, হয়, আমাৰ গাঁও আমগুৰি। হয়, আপুনি ধৰি লওক এই আপুনি আমি দেখিছোঁ গোটেই ডেইৰী ফাৰ্মখন আমি চালোঁ। আপোনাক কিমান দিনৰ পৰা আৰম্ভ কৰিলে বা কি কথা গোটেই কথাখিনি আমাক অলপ? মোৰ ফাৰ্মখন আৰম্ভ কৰা আজি 4 বছৰ হৈছে। 19 চনৰ পৰা আৰম্ভ কৰিছিলোঁ। 4 বছৰ হৈছে। প্ৰথমতে মোৰ এজনী গৰু আছিলে, তাৰপিছত এতিয়া এই আছেগৈ গৰু। এতিয়া কেইজনী আছে আপোনাৰ? এতিয়া মোৰ চবলৈ 6জনী আছে। 6জনী গৰু আছে। হয় হয়, আপুনি ধৰি লওক আমি দেখিছোঁ খুব সুন্দৰ হৈছে, পৰিৱেশটো খুব সুন্দৰ লাগিছে, চাফ চিকুণ কৰি ৰাখিছে গোটেই মজিয়াখন। আপুনি ধৰি লওক এই আইডিয়াটো যে কাৰ পৰা লয় বা কেনেকৈ গোহালি ঘৰ বনোৱা এইখিনি গোটেইখিনি কথা কাৰ পৰা গম পালে? কাৰ পৰা মানে মই নিজৰ আইডিয়া মতে বনাইছোঁ গোহালি, আৰু পকা চোকা কৰি ৰাখিছোঁ, আৰু কেতিয়াবা পিছল হৈ ইয়াত ব্লিচিং ব্যৱহাৰ কৰোঁ মজিয়াখনত, মানে ব্লিচিং পাউডাৰ ব্যৱহাৰ কৰি থাকে। তাকে দেখিছোঁ মাখি চাখিও ইয়াত দেখা পোৱা নাই। মাখিৰ কাৰণে দৰৱ ইউজ কৰোঁ। কি তেনেকুৱা কি ধৰণৰ কিট কাট বুলি আছে, আৰু ধূপো ব্যৱহাৰ কৰোঁ মই, সেইখিনি কৰি থাকোঁ, ব্লিচিং ছটিয়াই থাকোঁ, বৰ মৌ মাখি নাহে। এতিয়া আমি ৰাতিপুৱা পৰিৱেশটো দেখিলোঁ গোটেইখিনি, এতিয়া গাখীৰ খীৰা হৈ গৈছে ন? গাখীৰ খীৰা হৈ গৈছে। ধৰি লওক আপোনাৰ এই এতিয়া কেইজনী, দুজনীকো গাখীৰ দি আছে ন? মোৰ তিনিজনী আছে। তিনিজনী ধৰি লওক তিনিজনী মিলাই আপোনাৰ গাখীৰ কিমান প্ৰডাকশ্যন হয়? গাখীৰ বৰ্তমান মোৰ এজনী গৰু গাভিনী, এতিয়া 25 লিটাৰমান মোৰ গাখীৰ গৈ আছে। হয়, আপোনাৰ গাখীৰখিনি ক'ত বজাৰত দিয়েগৈ নে নিজে নে? মই হোম ডেলিভাৰী দিওঁ। হোম ডেলিভাৰী দিয়ে ন? কোনো গাখীৰ ধৰি লওক 25 লিটাৰ ধৰি লওক 50 লিটাৰ হ'লেও কোনো সমস্যা নাই? সমস্যা নাই, বিক্ৰী হৈ যাব, বিক্ৰী হৈ যায়। হয় হয়, আপুনি ধৰি লওক আমাৰ নিবনুৱাসকলৰ বাবে কিবা কয় নেকি তেনেকৈ? নিবনুৱাসকলৰ বাবে মইও যিহেতু মই নিজেও নিবনুৱা এনেকৈ কৰি আছোঁ, আৰু এনেকৈ গাই গৰু পোহপালন কৰি মানুহৰ জীৱিকা নিৰ্বাহ কৰাৰ সুবিধা আছে, সুবিধা আছে। হয় হয়, ধৰি লওক আপুনি নিজৰ পইচাই প্ৰথম আৰম্ভ কৰিলে নে লোনৰ ব্যৱস্থা বা লোনৰ সহায় চৰকাৰৰ সুবিধা লৈছে? মই লোনৰ থ্ৰুৱেদিয়ে আৰম্ভ কৰিছিলোঁ। লোন কিমান কেনেকৈ ল'লে বা কি কথা অলপ কৈ দিয়কচোন? ডাইৰী লোন মই 1,80,000 টকা লৈছিলোঁ। 1,80,000 টকা লোন পাইছিলে? তাৰপিছত মন্থলি মই 4,000 পেমেণ্ট দি থাকিব লাগে, দি থাকিব লাগে। হয়, সেইমানে আমি আপোনাৰ ফাৰ্মখন চালোঁ। এতিয়া আমাৰ ফাৰ্মাৰসকলৰ বাবে অলপ কওক যে আপুনি যে ফাৰ্মখন চলাই আছে, প্ৰথম কেইজনী গৰুৱে আৰম্ভ কৰিছিলে ফাৰ্মখন? প্ৰথমতে মই এজনী গৰু আৰম্ভ কৰিছিলোঁ, এজনী এজনী, পিছত আপোনাৰ পোৱালিও হৈছে, আৰু গাই, আৰু গাই লৈছোঁ, এতিয়া ইমানজনী আছেগৈ আৰু গোহালি। এতিয়া বৰ্তমান 6জনী হৈছেগৈ আপোনাৰ? এজনীৰ পৰা 6জনী হৈছেগৈ? 6জনী। হয় হয়, এতিয়া আমি চালোঁ আপোনাৰ ফাৰ্মখন। এতিয়া কৃত্ৰিম প্ৰজননৰ ক্ষেত্ৰত আপোনাৰ ফালৰ পৰা অলপ কওকচোন, মানে ধৰি লওক কোন সময়ত কৃত্ৰিম প্ৰজনন কৰিলে বেছি সফল পায় বা মিছ মাৰিছে নেকি, বাৰে বাৰে কৃত্ৰিম প্ৰজনন কৰিবলগীয়া তেনেকুৱা হৈছে নেকি? আমি গৰুজনী যেতিয়া দেখোঁ সময়টো, সেই সময়ত আমি ধৰি লওক 24 ঘণ্টালৈকে মানে বেজি দিয়া সময় থাকে গৰুজনী ইয়াৰ কৰা, আৰু সেই ধৰি লওক 12 ঘণ্টা পাৰ হৈ যোৱাৰ পিছতে মই মানে ডাক্তৰ মাতি কৃত্ৰিম প্ৰজনন কৰাওঁ। মানে ধৰি লওক গৰুজনী যদি আপুনি ৰাতিপুৱা দেখিছে, এতিয়া কোন সময়ত বেজিটো দিলে, ৰাতিপুৱা ধৰি লওক গৰমত অহা আপুনি গৰুজনী দেখিছে, এতিয়া কোন সময়ত আপোনাৰ মতে কোন সময়ত বেজিটো দিলে বেছি সফল হ'ব? মই ৰাতিপুৱা যদি সোনকালে দেখোঁ তেতিয়াহ'লে আপুনি ধৰি লওক সন্ধ্যা 5টা-6টামান বজাৰ ভিতৰত বেজটো দিব পাৰে। সন্ধ্যা সময়ত, ৰাতিপুৱা দেখিলে সন্ধ্যা সময়ত দিব পাৰে, 5টা-6টা দিব পাৰে, তেতিয়া মানে সম্পূৰ্ণ গৰুজনী হিতত থাকে আৰু হোৱাৰ ফুল সম্ভাৱনা থাকে। ধৰি লওক কিছুমানে মানুহে কোৱা শুনো, ফাৰ্মাৰসকলে কোৱা শুনো, ধৰি লওক ৰাতিপুৱা ইয়াই কৰিলে দমৰা পোৱালি হয়, পিছবেলা ইয়াই কৰিলে চেৰি পোৱালি হয়, তেনেকুৱা কিবা কথা আছে নেকি? তেনেকুৱা মই তেনেকুৱা সেই পোৱা নাই, কাৰণ মোৰ প্ৰায়ভাগ চেৰি পোৱালিয়ে হৈছে, মোৰ দমৰা পোৱালি এটাহে হৈছে, তাইকো মই সেই সময়মতে মানে পিছবেলাই মই ইয়াৰ কৰা। এনেই ধৰি লওক দেখা মতে, আপোনাৰ ইয়াত দেখা মতে পিছবেলাই ইয়াই কৰিলে ধৰি লওক চেৰি পোৱালি বেছি হয়, তেনেকুৱা তেনেকুৱা সম্ভাৱনা আছে। হয় হয় হয়, আপোনাৰ ইয়াততো পোৱালিবোৰ খুব সুন্দৰ সুন্দৰ হৈছে, ধৰি লওক এইটো দেখিছোঁ কিমান ধুনীয়া পোৱালি হৈছে, স্বাস্থ্য পাতি দেখিছোঁ ধুনীয়া হৈছে, ইয়াৰ আপোনাৰ ইয়াৰ কাৰণে কি যতন লয় বা পোৱালিখিনিক কেনেকুৱা যতন লয়? যতন মানে তাক সময়মতে মই পেলু দৰাই খুৱাওঁ আৰু গা পা ধুৱাই তাক চাফ চিকুণ কৰি ৰাখোঁ। সময়মতে পেলু টেবলেট বুলি ক'লে ধৰি লওক মাহেকত খুৱাই নে? মাহেকত মানে প্ৰথম জগাৰ পিছত মই ঠিক তোমাৰ 11-12 দিনতে মই পেলু টেবলেট, ধৰি লওক ডক্টৰৰ পৰামৰ্শ থাকে, পৰামৰ্শ থাকে, পৰামৰ্শ মতে আপুনি 11-12 দিনত প্ৰথম জন্মৰ পৰা প্ৰথম পালি দিয়ে, তাৰপৰা ছেকেণ্ড ড'জ মই ঠিক এমাহ হৈছে তেনেকুৱাত দিওঁ, তাৰপিছত আকৌ তাই চিম্পটম দেখা যায় কিছুমান, পেলু হৈছে নাই, চিম্পটম কেনেকৈ গম পাব এই পোৱালিজনীক? ধৰি লওক আপোনাৰ চকুগুৰিত ঘাঁহ লাগে তাই, আৰু পেটটো ডাঙৰ হয় বুঝিছেনে, খোৱাটোও বেছি কৰে, যেতিয়া পেলু হৈ যায় সিহঁতে বেছি খাবলৈ ধৰে, পেটটো ধৰি লওক ডাঙৰ হৈ যায়, তেতিয়া ধৰি লওক চকু ঘাঁহ হ'ল বা এইবিলাক আপুনি গম পাইছে ধৰি লওক পেলু হৈছে,
তেতিয়া বুলে পেলু টেবলেট খুৱাই খুৱাই দি পেলু খুৱা পিছত কিবা কিবা খাব লাগে লিভাৰ টনিক দিও লিভাৰ টনিক খুৱাই হয় হয় এতিয়া আপোনাৰ ইয়াতো এজনী ধৰি লওক এতিয়া কিমান হ'ল এজনী এতিয়া 13 মাহ ৰাতিপুৱা সময়ত আহিলো গাখীৰ খোৱা হৈ গৈছে দিনটোত আপুনি কি টাইম দানা দিয়ে বা কেনে ৰুটিনখন কওকচোন কি কি দিয়ে দিনটোত দিনটো মই তিনি টাইম খুৱাওঁ ৰাতিপুৱা ঠিক 7 বজাত খুৱাওঁ এক টাইম তাৰপৰা দুপৰীয়া 12 বজাত কি কি দিয়ে বৃন্দাবন আৰু চাপৰ কি পাৰ গৰুজনী কি কেজি কে দিয়ে পাৰ গৰু ধৰি লওক গাখীৰ ওপৰত নিৰ্ভৰ কৰে তাইক মই ডেইলি প্ৰায় 10 কেজি দানা খুৱাব লাগে 10 কেজি দানা তাইৰ লগত দিনটোত লাগে এইজনীও ঠিক একেই 8-10 কেজি ধৰি লওক 10 কেজি দানা দিছে দানা আপুনি খুৱাইছে তাৰপৰা গাখীৰ কিমান পৰে উৎপাদন তাৰপৰা ধৰি লওক তাই 16-17টা গাখীৰ উৎপাদন হয় হয় ঠিকে আছে বাৰু আৰু ধৰি লওক নিমখ চিমখ বা তেনেকুৱা কিবা নিমখ চিমখ দিওঁ কেতিয়াবা মানে এটাইকেইজনী নিদিলে হয় অকণমান ছটিয়াই দিলে মানে সিহঁতি পটকে খায় নিমখটো ব্যৱহাৰ সিমান হেৰি নহয় হয় হয় এতিয়া আমি দেখিলোঁ এই যিটো ৰঙা জাত এজনী কি জাত কয় এজনী চাহিয়াল সঁচ চাহিবাল জাৰ্চি এই হ'ল ফ্ৰিজিয়ান তিনিটা জাতৰে আপোনাৰ ইয়াত আছে ধৰি লওক প্ৰথম গৰুজনী এজনী ধৰি লওক আপোনাৰ হিতত আহিলে আপোনাৰ আইডিয়া মতে প্ৰথম কি জাতৰ গৰু এয়াই কৰাব কৃত্ৰিম প্ৰজনন কি জাতৰ কৰাব তেনেকুৱা আপোনাৰ ফ্ৰিজিয়ান গৰু মানে কিছুমান জাৰ্চিও দিওঁ চাহিয়ালো দিওঁ তেনেকৈ মানে হেৰি কৰোঁ মানুহবিলাকে কয় ধৰি লওক প্ৰথম নৰ্চাৰী গৰুজনী কৃত্ৰিম প্ৰজনন কৰালে মিছ মাৰে কিবা তাৰ আগতীয়াকৈ কিবা আপোনাৰ মতে আগতীয়াকৈ কিবা কৰিবলগীয়া কিবা থাকে নেকি যে মিছ যে মাৰে মিছ মানে প্ৰথমবাৰ আমি প্ৰথমবাৰ হিতত আহিলে প্ৰায় প্ৰথমটো ৰাখিয়ে দিওঁ ছেকেণ্ডটোত ছেকেণ্ড থাৰ্ড হেৰিয়াত হৈ যায় ছেকেণ্ডত প্ৰায় হৈ যায় প্ৰথমবাৰ কিন্তু দিব নালাগে মোৰ মানে গৰুজনী প্ৰথম হিতত নতুন চেৰি পোৱালি হ'লে প্ৰথম হিতত এৰি দিব লাগে ছেকেণ্ড হিতত এয়া কৰিব লাগে এতিয়া মানে খোৱাৰ সম্ভাৱনা পূৰা থাকে হয় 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 আপোনাৰ ফাৰ্মখন আমি গোটেইখন চালোঁ এতিয়া আমাক ক'ব লাগে আপুনি যে গাখীৰ প্ৰডাকশ্যনৰ ক্ষেত্ৰত আপুনি ৰাতিপুৱা আৰু গধূলি খায় ন গাখীৰটো দুই টাইম গাখীৰ খায় তাতকৈ বেছি খীয়াবটো নোৱাৰে নহয় জানো হয় এতিয়া আমি দেখিলোঁ আপুনি ধৰি লওক সেইজনী গৰু সেইজনী গৰুৰ ক্ষেত্ৰত আপুনি ৰাতিপুৱা খিয়ালে আকৌ আবেলি খিয়ালে হয় সেই সেইজনী গৰুৰ ক্ষেত্ৰত ধৰি লওক আপুনি এই গাখীৰ খীৰোৱাৰ ক্ষেত্ৰত মেচিন বা কিবা তেনেকুৱা ব্যৱহাৰ কৰিছে নেকি মেচিনৰ ব্যৱহাৰ নহয় গাখীৰ নিজে হাতে খায় ধৰি লওক আপোনাৰতো এতিয়া লাহে লাহে আৰু পৰিকল্পনা বাঢ়ি যাব পাৰে হয় নহয় আপোনাৰ তেনেকুৱা পৰিকল্পনা আছে নেকি পিছলৈ আছে পিছলৈ মোৰ বহলোৱা পৰিকল্পনা আছে হয় ভাবিছোঁ সেইখিনি আপোনাৰ ধৰি লওক আৰু চৰকাৰৰ পৰা কিবা সুবিধা বিচাৰে নেকি তেনেকুৱা চৰকাৰৰ পৰা আজিলৈকে তেনেকুৱা মই সাহায্যৰ নামত একো পোৱা নাই যদি হয় ভাল আৰু এতিয়া হয় হয় এতিয়া আপুনি ফাৰ্মাসকলৰ কাৰণে গাখীৰ খীৰোৱাৰ ক্ষেত্ৰত কিবা সাৱধানতা ল'বলগীয়া আছে নেকি তেনেকুৱা তেনেকুৱা সাৱধানতা একো নাই গৰুজনী প্ৰথম জগাই পিছতেই অলপ মানে কিছুমান ট্ৰিটমেণ্টৰ কথা আহি পৰে অভাৰ চোৱাৰ ক্ষেত্ৰত তাৰ বাদে গাখীৰ খীৰোৱাৰ সময়ত কোনো কথা নাই আমি দুই টাইম খীৰাওঁ ৰাতিপুৱা এক টাইম আবেলি এক টাইম অসুবিধা একো নাই তেনেকৈ ধৰি লওক পাতিও কিছু ব্যৱহাৰ কৰিব লাগে ধৰি লওক গৰুজনী কেলছিয়াম এনেকে মানে খুৱাব লাগে খুৱাব লাগে লিভাৰ টনিক কেলছিয়াম সময়ে সময়ে এইটো ডাক্তৰৰ পৰামৰ্শ অনুসৰি দি থকা হয় দি থকা হয় এতিয়া আপোনাৰ এই ইমান ধুনীয়াকৈ মানে দেখিছোঁ পোৱালিবোৰ বা গৰু স্বাস্থ্যবোৰ বহুত ধুনীয়া হৈ আছে আপুনি সময়মতে ভেকচিন বা তেনেকুৱা দিয়ে নেকি ভেকচিন দিয়া যায় কি কি ভেকচিন আপুনি দিয়ে ভেকচিন মানে কুকুৰা ফটা যিটো FMD কয় নহয় সেইটো ভেকচিন মৰা হয় হয় গৰুজনী মানে বেছি গাখীৰ গৰু জগাৰ পিছত সেইটো হেৰি হয় আৰু সেই অনুপাতে লগৰ লগত ট্ৰিটমেণ্ট ল'ব লাগে সাৱধানতা কি ল'ব লাগে মেচাৰিছৰ কাৰণে আপোনাৰ ঘৰুৱা সাৱধানতা মানে ধৰি লওক আমি গৰম পানীও সেক দিওঁ কিছু ওহাৰখন ওহাৰখন ফুলি যায় মানে বাট বন্ধ হৈ যায় তেনেকুৱা সেইটো আপোনাৰ ধৰি লওক এই মেচাৰিছ যে হয় কি কি কাৰণত হ'ব পাৰে আপুনি কিবা আপোনাৰ ফালৰ পৰা সেইফালৰ পৰা সেইখিনি মানে ধৰি লওক যেতিয়া গৰু এজনী গাখীৰটো বেছি থাকে তেতিয়া সেই গাখীৰটো বেছি গাখীৰ হ'লেই মানে গাখীৰটো সম্পূৰ্ণ নমাব নোৱাৰিলে জগাৰ পিছত তেনেকুৱা ধৰণৰ মানে হৈ যাব কোন সময়ত গৰুজনী মানে গাভিনী অৱস্থাত মেষ্টাইটিছ হয়নে নে জগাৰ পিছত জগাৰ পিছত হয়নে আগতীয়াকৈ জগাৰ পিছতহে মই পাইছোঁ পাইছে হয় হয় এতিয়াতো আপোনাৰ ফাৰ্মখন আমি গোটেইখন চালোঁ আপুনি ইমানখিনি আমাক ফাৰ্মাৰসকলৰ কাৰণে বুজাই দিলে ভাল লাগিলে আপোনাৰ লগত কথা পাতি আগলৈও আমি এনেকৈ আৰু দেখুৱাই যাম পাৰ্ট পাৰ্টকৈ আপোনালৈ আজি বহুত বহুত ধন্যবাদ আজিলৈ ধন্যবাদ